নমস্কাৰ, আজি মই আপোনালোকৰ মাজলৈ এবিধ ব্যঞ্জন লৈ আনিছোঁ। এয়া হৈছে বনৰীয়া শাক, আৰু বনৰীয়া শাক অতি হেলথি হয়, ঔষধযুক্ত হয়, খাবলৈ সোৱাদো লাগে। মই এতিয়া কেনেদৰে বনাম আপোনালোকক দেখুৱাম, আৰু কি কি বনৰীয়া শাক মই বুটলি আনিম সেয়াও মই নিশ্চয় আপোনালোকক দেখুৱাই গৈ আছোঁ। মোৰ ৰন্ধন প্ৰণালী আপোনালোকে চাই ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ কৰিব, কাৰণ আপোনালোকৰ এটি এটি কমেণ্টে এটি এটি লাইকে ভিডিঅ' অৰ্থাৎ ৰন্ধন প্ৰণালী দিবলৈ উৎসাহ যোগায়। এতিয়া মই বনাবৰ বাবে ৰেডি। মই বনজাৰি লৈছোঁ, মানে বনৰীয়া শাক হয়, আৰু লৈছোঁ মই ভাতকেৰেলাৰ পাত, ৰঙালাওৰ পাত, এনেকৈ মই কিছুমান পাত মিক্স কৰি লৈছোঁ। এতিয়া বনাবৰ বাবে ৰেডি কৰিম। এতিয়া মই ভালদৰে ধুই পখালি ল'লোঁ, যিহেতু মাছখিনিও মই ফ্ৰাই কৰি ল'ম, সৰু মাছ হয়। এইদৰে বনাই খালে অতি মজা লাগে, যিহেতু এতিয়া গৰম দিন আৰু তেনেকৈ বাৰিষা দিনত কিছু শাক পাচলি পাবলৈও টান, সেইবাবে আমি কিছুমান বনৰীয়া শাক মিক্স কৰি যেনেকুৱা ভাতকেৰেলাৰ পাত, ৰঙালাওৰ পাত এইদৰে মিক্স কৰি, মানে সাধাৰণভাৱে আপুনি খাৰ দিবও পাৰে যদি ইচ্ছা কৰে, নিদিলেও নাই। আৰু সৰু মাছেৰে বনাই খাই আপুনি অতি মজা লাগিব, যদিহে আপুনি কেতিয়াও বনাই খোৱা নাই, খাই চাবচোন। খাৰলি দিলোঁ আঠিয়া কলৰ খাৰ, হৈছে আমাৰ গাঁৱলীয়াৰ, আমাৰ গাঁৱৰ থলুৱা ব্যঞ্জন মই আপোনালোকক বনাই দেখুৱালোঁ। আপোনালোকে চাই কেনে পালে কমেণ্টত জনাব, আৰু মোৰ ৰন্ধন প্ৰণালী আপোনালোকে প্ৰথমৰ পৰা শেষলৈকে চোৱাৰ বাবে সকলোকে মই বহুত বহুত ধন্যবাদ জনাইছোঁ।